Rachana. Welcome back to my YouTube channel. So guys, আপোনালোকে হয়তো থাম্বনেল দেখি গম পাইছেই আজি মই আপোনালোকৰ লগত এটা ওৱান ব্ৰেণ্ড মেকআপ টিউটৰিয়েল শ্বেয়াৰ কৰিব ওলাইছোঁ যেহেতু মই আজিলৈকে দিয়া নাই আৰু মই অৰিফ্লেমত যেহেতু কৰোঁ তো ভাবিলোঁ যে এটা মেকআপ টিউটৰিয়েল কৰোঁ ওৱান ব্ৰেণ্ড সিম্পল মেকআপ টিউটৰিয়েল এটা সিম্পল লুক এটো যেটো মই এতিয়া কৰি আছোঁ একদম সাধাৰণভাৱে একদম সিম্পল এটা লুক কেনেকৈ ক্ৰিয়েট কৰি যাব পাৰি আসলতে বহুতে হয়তো হেভিকে মেকআপ কৰি ভাল নাপায় অলপমান সিম্পলকে কৰিব বিচাৰে তো কৰিব পাৰে এনেকৈ আৰু মই যি ধৰণে কৰোঁ যেটো পদ্ধতিত কৰোঁ যি ইউজ কৰোঁ যেনেকৈ ইউজ কৰোঁ তেনেকৈ আপোনালোকক দেখাব ট্ৰাই কৰিছোঁ যেহেতু মই কোনো ধৰণৰ প্ৰফেশ্যনেল মেকআপ আৰ্টিষ্ট নহয় তো মানে এজ আ বিগিনাৰ তো মই মানে তেনেকৈ ইউজ কৰোঁ তো সেইটোকে আপোনালোকক দেখুৱাইছোঁ মই যেনেকৈ ইউজ কৰোঁ ষ্টেপ বাই ষ্টেপ নহ'বও পাৰে মানে যদি মোৰ হিচাপত কৰিব বিচাৰে তেন্তে চিম্পলকৈ কৰিব পাৰে এটা চিম্পল লুক ক্ৰিয়েট কৰিব পাৰে এতিয়া যিটো মোৰ লুক আছে বহুত বেছি এটা ডিফাৰেঞ্চ নহয় তথাপিও এটা চিম্পল লুক বাৰ্থডে পাৰ্টি হওক কিবা কিবি অকেজনত আপোনালোকে কৰিব পাৰে প্ৰডাক্টখিনি ইউজ কৰা দুটামান প্ৰডাক্টৰ মই ৰিভিউ দিম ফাৰ্ষ্টত আপোনালোকে চাই লওক মেকআপটো মই কেনেকৈ কি প্ৰডাক্ট ইউজ কৰি কৰিছোঁ আৰু এটা কথা আপোনালোকে হয়তো বেছি পোহৰ আহি থকাৰ বাবে মেকআপটো ধৰিব নোৱাৰিব পাৰে তো মই ফটো লগাই দিম উইদাউট মানে ফিল্টাৰ তো আপোনালোকে ধৰিব পাৰিব মেকআপটো কেনেকুৱা হৈছে তো সেয়াই আৰু চাব একেবাৰে শেষলৈকে তেতিয়া দেখা পাব ফটো মই দি দিম একেবাৰে লাষ্টত তো এতিয়া মেকআপটো ষ্টাৰ্ট কৰোঁ আহক ফাৰ্ষ্টতে মই ইউজ কৰিছোঁ অৰিফ্লেমৰ লাভ নেচাৰ টোনাৰটো দেন মই ইউজ কৰিছোঁ অপটিমেলৰ গ্লো ৰাইজ চিৰামটো নেক্সট ইউজ কৰিছোঁ মই অৰিফ্লেমৰ অন কালাৰৰ পাৱাৰ আপ ফাউণ্ডেশ্যনটো এইটো মই খুব বেছি ভাল পাওঁ ইউজ কৰি এইটোৱে মই লগাওঁ এটা নেচাৰেল মানে মেকআপ লুক দিয়ে এই ফাউণ্ডেশ্যনটোৱে যিহেতু মই এটা চিম্পল লুক ক্ৰিয়েট কৰিছোঁ সেইকাৰণে বেছিকৈ ফাউণ্ডেশ্যন নলগাওঁ একদম লাইটত ৰাখিছোঁ ফাউণ্ডেশ্যনটো ফাউণ্ডেশ্যন লগোৱা হৈ গ'ল মোৰ একদম লাইটকৈ ফাউণ্ডেশ্যনটো লগাইছোঁ নেক্সট মই অলপমান অৰিফ্লেমৰ এইটো লাভ নেচাৰ পাউডাৰ হয় তো সেইটোৱে লগাম ফাউণ্ডেশ্যনৰ ওপৰত অলপমান ব্লেণ্ডাৰডাল লৈ আৰু মই একচুৱেলি ষ্টেপ বাই ষ্টেপ কৰি যোৱা নাই যেনেকৈ মই নেচাৰেলি কৰোঁ মেকআপটো মই যি ধৰণে কৰোঁ তো আপোনালোকক তেনেকৈয়ে দেখুৱাইছোঁ আৰু মই কোনো ধৰণৰ প্ৰফেশ্যনেল মেকআপ আৰ্টিষ্ট নহয় তো সেইকাৰণে মই যেনেকৈ লগাওঁ যেনেকৈ মেকআপ কৰোঁ সাধাৰণতে ক'ৰবাত গ'লে চিম্পলভাৱে তেনেকৈ আপোনালোকক দেখুৱাইছোঁ তো পাউডাৰ মই এনেকৈ লগাওঁ মানে সেইকাৰণে ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ সো মোৰ পাউডাৰ লগাইও হৈ গ'ল দেন মই লগাম কম্পেক্ট এইটো অন কালাৰৰ কম্পেক্ট হয় অৰিফ্লেমৰে হয় মই ইউজ কৰিম ব্লাছাৰ এইটো মই নতুনকৈ লৈছোঁ ফাৰ্ষ্ট টাইম এইবাৰ এই প্ৰডাক্টটো হৈছে 3-in-1 এইটো আপোনালোকে ব্লাছাৰো ইউজ কৰিব পাৰে লিপষ্টিক ইউজ কৰিব পাৰে আইশ্বেডো ইউজ কৰিব পাৰে এই প্ৰডাক্টটো মই এতিয়া ইউজ কৰিম এজ এ ব্লাছাৰ আৰু আইশ্বেডো তো আপোনালোকে চাই দিব এইটো আপোনালোকে ল'ব পাৰে যদি লাগে মোক কণ্টেক্ট কৰিলেই হ'ল যিহেতু মই অৰিফ্লেমত কৰোঁ বহুতে হয়তো নাজানিবও পাৰে এইবাৰ ফাৰ্ষ্ট টাইম এইটো মই ট্ৰাই কৰিম আৰু আজি ফাৰ্ষ্ট টাইম এইটো মই ট্ৰাই কৰিম আপোনালোকৰ সন্মুখত খুব ধুনীয়া এটা প্ৰডাক্ট দ্য ওৱান ফেচ ষ্টাইলাৰ ব্লাছ লিপষ্টিক সাধাৰণতে আমি যেনেকৈ লগাওঁ এজ এ ব্লাছাৰ এইটো ইউজ কৰিম মই একচুৱেলি হাতেৰে বেছি কমফৰ্টেবল ফিল কৰোঁ তো সেইকাৰণে হাতেৰে ইউজ কৰিম একেবাৰে লাইটকৈ ৰাখিছোঁ
কেমেৰাত হয়তো ইমান ধৰিব পৰা নাই আৰু এতিয়া মই আই শ্বেডো লগাই পেলাম চকুত ইউজ কৰিম আৰু মই যেহেতু হাতেৰে বেছি কমফৰ্টেবল ফিল কৰোঁ তো সেইকাৰণে মই হাতেৰে মিলাই দিছোঁ এইটো ইউজ কৰিও হৈ গ'ল দেন মই ইউজ কৰি অৰ্ডানি গোল্ড ব্ৰঞ্জিং পাৰ্ল এইটো মই এবাৰ ফাৰ্ষ্ট লৈছোঁ খুব ধুনীয়া এটা প্ৰডাক্ট খুব ধুনীয়া গ্লো এটা দিয়ে কেমেৰাত আচলতে ধৰিব পৰা নাই চাগে আপোনালোকে মই আপোনালোকক মেকআপটো কৰি হোৱাৰ পিছত পিক লগাই দিম একদম উইদাউট ফিল্টাৰ তো আপোনালোকে চাব ধুনীয়া এটা ফিনিচিং দিয়ে নেক্সট মই লগাম কাজল দেন মই লগাম আইলাইনাৰ আইব্ৰ'জযোৰ নাৰাখোঁ আৰু যিহেতু আইব্ৰ'জ আঁকি দিলে বহুত বেছি মানে হেভি মেকআপ লুক এটা হৈ যায় তো সেইকাৰণে মোৰ অলৰেডি বহুত ডাঠে হয় তো সেইকাৰণে আইব্ৰ'জ নাৰাখোঁ তো নেক্সট মাস্কাৰা ইউজ কৰিম যিহেতু মই ওৱান ব্ৰেণ্ড চিম্পল মেকআপ টিউটৰিয়েল কৰি আছোঁ টিউটৰিয়েল দি আছোঁ আপোনালোকক তো চব বস্তু অৰিফ্লেমৰে হয় তো লাষ্ট ষ্টেপটো হৈ গ'ল লিপছ তো লিপছৰ কাৰণে মই ফাৰ্ষ্ট অফ অল এটা লিপ বাম ইউজ কৰিম এইটো এটা অৰিফ্লেমৰে হয় লিপ বাম বহুত বেছি ভাল এইটো অকল লিপছতে বুলি নহয় যদি গেৰুৱা চেৰুৱা ফাটে তো তাতো ইউজ কৰিব পাৰে ভাল হৈ যায় তো লিপ বাম মই সানিলোঁ তাৰ ওপৰত মই লিপষ্টিক লগাম লিপষ্টিকটোৰ কথা মোক বহুতে সুধি আছিলে ইনষ্টাগ্ৰামত ৰিলছ বনাওঁতে ৰিলছত সুধিছিলে মোক মানে ৰিলছটো দেখি সুধিছিলে কি লিপষ্টিক হয় কিহৰ হয় এইটো অৰিফ্লেমৰ হয় দা ওৱানৰ আল্টিমেট আল্ট্ৰা ফিক্স লিপষ্টিক হয় এইটোৰ প্ৰাইচটো অলপ হাই হয় কিন্তু এইটো 24 আৱাৰ্ছ থাকে যেতিয়ালৈকে মানে ধুই নিদিওঁ খালেও নাযায় তো বহুতে বিচাৰি থাকে আৰু ভাল বস্তুটোৰ দামটো অবভিয়াছলি ল'বই এইটোৰ প্ৰাইচ 800 ৰুপিজ এইটো মই নিউলি লৈছোঁ নতুনকৈ লৈছোঁ এইটো আজি বেছি মাহ হোৱা নাই এইটো আপোনালোকে ল'ব পাৰে লওঁ বুলিলে তো ফাইনেলি মোৰ মেকআপ কমপ্লিট হৈ গ'ল এতিয়া মই চুলি তুলি ফনিয়াই মেলি আপোনালোকক লগ পাই আছোঁ এইটোৱে হৈ গ'ল এটা চিম্পল লুক ক্ৰিয়েট কৰিলোঁ মই অৰিফ্লেম প্ৰডাক্টেদি যিহেতু মই অৰিফ্লেমত কৰি আছোঁ আৰু এতিয়া মই নতুনকৈ বহুতখিনি প্ৰডাক্ট মানে ট্ৰাই কৰি আছোঁ আৰু এইবাৰ মই দুটা প্ৰডাক্ট নতুন আনিছোঁ জিঅ'ডানিৰ গোল্ড ব্ৰঞ্জিং পাৰ্ল এইটো বহুতে কৈ আছিল ভাল ভাল বুলি তো সেইকাৰণে মই নিজৰ বাবে ল'লোঁ আৰু তেতিয়াহে মই ধৰি লওক কাষ্টমাৰক দিবলৈ ভাল হয় নিজে ইউজ কৰিলে আৰু এইটো এটা চিম্পল লুক ক্ৰিয়েট কৰিছোঁ যিহেতু সেইকাৰণে মই মানে অলপকৈ ইউজ কৰিছোঁ বহুত বেছি ইউজ কৰা নাই হেভি কৰা নাই তথাপিও খুব ধুনীয়া এটা চাইন আহি আছে আপোনালোকে কেমেৰাত একচুৱেলি ধৰিব নোৱাৰিছে চাগে কিন্তু এটা ধুনীয়া মানে নেচাৰেল লুক এটা দিয়ে আৰু এইটো ব্লাছাৰটো দা ওৱানৰ এইটো ব্লাছাৰটো খুব ধুনীয়া আপোনালোকে লিপষ্টিক ইউজ কৰিব পাৰে যি নিউড কালাৰ লগাই ভাল পায় এটা নিউড শ্বেড হয় চকুটো লগাইছোঁ ন মই আই শ্বেডো ইউজ কৰিব পাৰি এজ এ আই শ্বেডো ইউজ কৰিলোঁ মই এইটো একদম লাইটকৈ লগাইছোঁ ডাৰ্ককৈও লগাব পাৰে লগাওঁ বুলিলে মই খালি এটা চিম্পল লুক দিব বিচাৰিছোঁ সেইকাৰণে মই অলপ লাইটকৈ লগাইছোঁ আৰু লিপষ্টিকটো খুব ধুনীয়া ইয়াৰ লিপষ্টিকটো আপোনালোকে ল'ব পাৰে লিপষ্টিকটো ভাল পাইছোঁ
লৈ গুচি নাযায়, খালে মেলিলেও নাযায়। আচলতে এনেকুৱা হয় ন, আমি বিয়া বাৰু খাবলৈ গ'লে খাই দিয়াৰ পিছত লিপষ্টিকটো গুচি যায়, খুব বেয়া লাগে। আধা ছাইডৰ ডোখৰ থাকি যায়, মাজত গুচি যায়, তেনেকুৱাত খুব মানে আনকমফৰ্টেবল ফিল হয়। সেইটো মই ফিল কৰিব পাৰোঁ, আগত মোৰো হৈছিলে, যে যেতিয়াৰ পৰা এইটো লৈছোঁ মানে সেইটো ফিল হোৱা নাই। আৰু খুব বেছি ভাল আল্ট্ৰা ফিক্স লিপষ্টিক, এইটো খুব ভাল। তো সেয়াই আৰু বাকীবোৰ প্ৰডাক্টৰ একচুৱেলি অৰিফ্লেমৰ সকলোবোৰ প্ৰডাক্টেই ভাল। মই নিজেই পাৰ্চনেলি ইউজ কৰোঁ, দেখিছেই মেক্সিমাম প্ৰডাক্ট মানে মই অৰিফ্লেমৰে ইউজ কৰোঁ। তো সেয়াই আৰু যেতিয়া মই অৰিফ্লেমত কৰা নাছিলোঁ, বেলেগ বেলেগ প্ৰডাক্ট ইউজ কৰিছিলোঁ, কিন্তু যেতিয়াৰ পৰা মই অৰিফ্লেম প্ৰডাক্ট ইউজ কৰিছোঁ, মই অৰিফ্লেমেই ইউজ কৰোঁ গোটেইখিনি। তো সেইটোৱে আছিল এই ভিডিঅ'টোত, আজিৰ এই ভিডিঅ'টোত। যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। লগ পাই আছে নেক্সট ভিডিঅ'ত, তেতিয়ালৈ বাই বাই। তোমাৰ সমান হ'ব তুমি জানো বুজানে অভিযোগ তুমি